নিশ্চয়কৈ গহপুৰৰ ব্ৰহ্মাজান ৰেলৱে ষ্টেচন এশ এবিধ সমস্যাৰে জৰ্জৰিত যাৰ পৰিপ্ৰেক্ষিতত গহপুৰ ব্ৰহ্মাজান অঞ্চলৰ বিভিন্ন প্ৰান্তৰ ৰাইজ কিন্তু ৰে'লৱে ষ্টেচনটোলৈ ওলাই আহিছে তেওঁলোকে যথেষ্ট সমস্যাত ভোগ কৰে যাত্ৰীসকলে যথেষ্ট সমস্যাত ভোগ কৰে একো ধৰণৰ এই ষ্টেচনটোত সা সুবিধা নোহোৱাৰ অভিযোগ উত্থাপিত কৰিছে এইসকল ৰাইজে মই প্ৰথমে ষ্টেচনটোৰ পৰিৱেশ দেখাইছোঁ এইটো গহপুৰৰ ব্ৰহ্মাজানৰ এটা গুৰুত্বপূৰ্ণ ৰেলৱে ষ্টেচন গতিকে কেনেধৰণৰ কি অসুবিধা মই পোনে পোনে আপোনাৰ ওচৰলৈ আহিছোঁ যিহেতু এটা বৃহত্তৰ অঞ্চল যাত্ৰীসকলে এইটোৱে এটা এটা শেষ ভৰসা ষ্টেচন গতিকে ইয়াৰ পৰা তেওঁলোকে ৰে'লত উঠি যাত্ৰা আৰম্ভ কৰে গতিকে কেনেকুৱা ধৰণৰ সমস্যা হৈ আছে নিশ্চয় আমি জয় জয়তে নিউজ অসমক নিউজ এইটিন অসমক আমি ধন্যবাদ দিছোঁ আমাৰ এই ব্ৰহ্মাযান ৰেল ষ্টেচনটোৰ বিষয়ে যে আপোনালোকে কিবা এটা ল'বৰ বাবে আহিছে চাওক আমাৰ গহপুৰখন এটা ঐতিহাসিক প্ৰসিদ্ধ অঞ্চল গহপুৰ ইয়াতখন শ্বহীদ নগৰী আৰু এই ব্ৰহ্মাযান ষ্টেচনটো প্ৰতিষ্ঠা হোৱা আজি বহুত দিন হ'ল এই ইংৰাজৰ দিনতেই যিটো ষ্টেচন বনালে ঘৰ বনালে তাৰ পৰা আৰু উন্নতি নাই এতিয়া চাওক ষ্ট্ৰীট লাইটৰ খুটাবিলাক জিলিকি আছে কিন্তু আজিলৈকে ইয়াত লাইট নজ্বলে ইয়াত লেট্ৰিন নাই পানী যোগান নাই ইয়াত ৰাতিপুৱা মাত্ৰ সাতটা বজাত এখন ৰেল ৰখায় আৰু সেইখনেই দিনটোৰ কাৰণে ইয়াত ৰে'ল নৰখে ইয়াত ৰঙিয়া মুকং চাইক ৰে'ল যিখন দুপৰীয়া চলিছিলে আগতে ৰাইজৰ বহুত সুবিধা আছিলে কিন্তু আজিকালি সেইখনো নৰখা হ'ল কি কথা ৰে'লৱে ডিপাৰ্টমেণ্টৰ কি কথা নাজানো গহপুৰখনক যেতিয়া ইমান তাৰমানে বেয়া চকুৰে চায় গহপুৰ ব্ৰহ্মাজান অঞ্চলটো আৰু এইটো এটা বৃহৎ অঞ্চল এইফালে পাহাৰ এইফালে ব্ৰহ্মপুত্ৰ নদী এইফালে বুৰৈ নদী আৰু এইফালে গহপুৰ ষ্টেচন এনে শ শ যাত্ৰী এই শ শ যাত্ৰী শ শ যাত্ৰী আহে ইয়াত হাজাৰ হাজাৰ বুলিও ক'ব পাৰি কেতিয়াবা হাজাৰ হাজাৰ যাত্ৰীও আহে এনেকুৱা এটা পৰিৱেশত তাৰমানে আমাক এই ষ্টেচনটো যিখিনি আচলতে ৰে'লৱে ডিপাৰ্টমেণ্টৰ ফালৰ পৰা যিখিনি সুবিধা দিব লাগে সেইখিনি আমাক দিব লাগে নিশ্চয় মহিলাসকল আছে গতিকে আপোনালোকৰ সমীপতে থকা এইটো ষ্টেচন কেনেকুৱা ধৰণৰ সমস্যা ভোগ কৰিবলগীয়া হয় যেতিয়া যাত্ৰা কৰিবলগীয়া হয় কিছু প্ৰায় ৰেল নৰখে ইয়াত বা ষ্ট্ৰীট লাইট নাই বুলি কৈছে হয় আমাৰ এতিয়া ইয়াত অকণমান অসুবিধাই হয় কাৰণ বহুত মানুহ আহে ট্ৰেইন আহিব বুলি কিন্তু ট্ৰেইন নাহে কাৰণ সাতটাত এখন আহে আৰু বাদ বাকী ৰাতি চাৰে আঠটা বজাত এখন আহে আৰু লাইন যুগ পানীৰ ব্যৱস্থা বা এনেকুৱা ষ্ট্ৰীট লাইট এইবিলাক নাই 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 একোৱেই নাই নিশ্চয় আপোনাৰ ওচৰলৈ আহিছোঁ খুব এটা গুৰুত্বপূৰ্ণ এইটো ষ্টেচন গহপুৰৰ ভিতৰতে ব্ৰহ্মাজান কাৰণ ইয়াত বিভিন্ন হাজাৰ হাজাৰ দৈনিক যাত্ৰী ইয়াৰ পৰা যাত্ৰা কৰে গতিকে কেনেকুৱা এক সমস্যা কি কি হৈ আছে সমস্যা মানে প্ৰথমৰ পৰাই আমাৰ সমস্যা আমি প্ৰথম প্ৰথম পৰ্যায়ত আমাৰ ইষ্টেশ্যন মানে বহুত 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 সুবিধা আছিলে আমি প্ৰতিবাদ কাৰ্যসূচীৰে এই ষ্টেচনটো আমি অলপ মানে ওখ কৰি ৰাইজৰ ব্যৱস্থা কৰা হ'ল কিন্তু আজিলৈকে আমাৰ যিটো বৰষুণ পৰিলে আমাৰ ওচৰত নাই ওপৰ চটো নাই আপোনাৰ পানী খোৱা পানীৰ ব্যৱস্থা নাই লেট্ৰিন লেট্ৰিন কৰিবলৈ সুবিধা নাই প্ৰস্ৰাৱ কৰিবলৈ সুবিধা নাই কিন্তু আমি লাইটৰ ব্যৱস্থা লাইটটো আপোনাৰ প্ৰথম ব্যৱস্থাত দিছিলে তাৰপিছত কি মন গ'ল নাজানো কাটি দিলে কাটোৱাৰ পিছত এতিয়া কাৰেণ্টটো কোনো মানে নাই যাত্ৰী কাৰণে বহুতো সুবিধা হৈছে যাত্ৰী যথেষ্ট দুৰ্ভোগ ভোগ ভোগে এই ষ্টেচনেৰে যাত্ৰা কৰিবলৈ হ'লে আপোনাৰ ওচৰলৈ আহিছোঁ খুব চবকৈ কি হৈ আছে প্ৰথমতে ক'ব লাগিব আমাৰ এই বৰ্মান ইষ্টেশ্যনটোত বহুত অসুবিধাৰ সন্মুখীন হৈ আছে ইয়াৰ বহুত দূৰ দূৰণিৰ পৰা ৰাইজ আহে আপোনাৰ মুকং চেনেমত যোৱা ট্ৰেইনখন আপাৰ ট্ৰেইন বা ডাউন ট্ৰেইন যি দুখন ট্ৰেইন আছে এই দুয়োখন ট্ৰেইনতে বহুত যাত্ৰী আছে তাৰ সমান্তৰালভাৱে ইয়াত কিন্তু ইয়াত যি দুপৰীয়া যিখন ট্ৰেইন চলিছিলে সেই ট্ৰেইনখনৰ কাৰণে বহুত যাত্ৰী দূৰ দূৰণিৰ পৰা আহে বহু আশা লৈ আহে কিন্তু এতিয়া বন্ধ হৈ যোৱাৰ পিছত সেইসকল যাত্ৰী আহি পেলাই আকৌ উভতি যাবলগীয়া হ'ল ইয়াৰ মূলতে এটা কাৰণ মই মোৰ ফালৰ পৰা মই ক'ব বিচাৰোঁ যিহেতুকে এই বৰ্মাজান ষ্টেচনটো এনেকুৱা এটা জেগাত আছে যিটো ৰঙিয়াৰ শেষ ইষ্টেচন আৰু লখিমপুৰৰ শেষ ষ্টেচন এই দুইটা হেৰিয়াৰ পৰা যিটো বৰ্মাজান ষ্টেচন পৰিছে ৰঙিয়াইভাৱে লখিমপুৰৰে কৰিব লখিমপুৰৰেভাৱে ৰঙিয়াই কৰিব এনেদৰে কৰি থাকোঁতে ৰে'ল বিভাগৰ এই এনেধৰণে গাফিলতিকৈ হোৱাৰ বাবে বৰ্মাজান ষ্টেচনটো এনেদৰে অৱহেলাত পৰি থাকিবলগীয়া হৈছে ৰাই যাত্ৰীসকলে দুৰ্ভোগ ভুগিবলগীয়া হৈছে ষ্টেচনটো অৱহেলিত হৈ আছে বুলি ৰাইজে গুৰুতৰ অভিযোগ তুলিছে যাৰ বাবে বিভিন্ন সুবিধাৰ পৰা বঞ্চিত হৈ আছে যাৰ ফলত এতিয়া যাত্ৰীসকল ৰেলেৰে যাত্ৰা কৰিবলৈ আহি এই ব্ৰহ্মাজান ইষ্টেশ্যনত কিন্তু যথেষ্ট সমস্যাৰ সন্মুখীন হ'বলগীয়া হয়